Are you want to crack bank, SSC, railway or any other central and state government exams, but you don't know where to start? Are you confused because of sheer number of institutes around? Choosing a wrong institute can mean wasting thousands of rupees and years of your precious time. Established in 1993, BSC Academy is the India's oldest and most trusted coaching institute with the highest selection of students than any other institute. Here, you'll learn quickest and easy method to solve any question. Also get comprehensive study material, experienced faculty from all over India, regular mock tests, doubt solving classes, interview preparation and many more. Sign up now to get free counseling from expert at BSC Academy Guwahati, who will devise customized study plan to achieve your dream of becoming an officer in central government or any state government departments. Hi, my name is Karol Kaman. I've been recently selected in SBI. I would like to thank the teachers and all the faculties associated with this institution. मेरा नाम निशल से है, मैं गुवाहाटी में रह रहा हूँ। मैंने 2019 से SBI का प्रिपरेशन करना शुरू किया था। मैंने 2020 का दिसंबर से मैंने BSC एकेडमी में बैंकिंग का कोचिंग शुरू किया था। इससे मुझे बहुत हेल्प मिला है। मैं कौस्तुभ गोस्वामी, मैं मोर घर गुवाहाटीते, मैं स्टेट बैंक ऑफ इंडिया बर्तमान एज ए जूनियर एसोसिएट मैं वर्क কৰি আছো। মই BSC একাডেমি বেলতলাতে মই কোচিং কৰিছিলো। বেংকিংৰ আদিপাত বুলিবলৈ মই ইয়াতে মই শিকিছিলো। ইয়াৰ সমূহ মানে মোৰ যিখিনি মোৰ টিচাৰ আছিলে মোৰ যথেষ্ট মোক মানে বহুতখিনি হেল্প কৰিছে। নমস্কাৰ, মোৰ নাম সুপেন্দ্ৰ দাস। মই গণেশগুৰি গুৱাহাটীত মোৰ ঘৰ। মই বৰ্তমান বেংক অফ বৰোদা বিজনেছ এছ'চিয়েট হিচাপে চাকৰি কৰি আছোঁ। মই BSC একাডেমিৰ ষ্টুডেণ্ট আছিলোঁ। মই মোৰ মেক্সিমাম থিংছ মই BSC একাডেমিৰ ছাৰ আৰু মোৰ ষ্টাফক মই দিব বিচাৰোঁ। নমস্কাৰ, মোৰ নাম চিন্তু ডেকা পাংগিং। মই ধেমাজিৰ পৰা আহিছোঁ। ষ্টাৰ্টিঙৰ পৰা লৈ ৰিটেনৰ পৰা লৈ আজি স্কিলৰলৈ আমি BSCতে আছোঁ আৰু গোটেইখিনি আমাৰ ইনষ্টিটিউটত যিমানখিনি আমাৰ শিকোৱা হৈছে আৰু যিমানখিনি আমাৰ স্কিলৰ পৰা লৈ বা আমাৰ মেথছৰ পৰা লৈ যিমানখিনি মক টেষ্টৰ পৰা লৈ গোটেইখিনি আমাৰ শিকোৱা হৈছে, গোটেইখিনি আমি ছাৰহঁতৰ ছাপৰ্টত মই ৰিটেন ক্লিয়াৰ কৰিছোঁ। নমস্কাৰ, মোৰ নাম ভাস্কৰজ্যোতি হাজৰিকা। মোৰ ঘৰ গুৱাহাটী হাতীগাঁৱত। ক'ব পাই অত্যন্ত সুখী যে মই এবাৰ যিটো অসম চৰকাৰৰ ADRE পৰীক্ষা আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2.0 এই পৰীক্ষাটোত উত্তীৰ্ণ হৈছোঁ। মোৰ নাম মেহজাবিন, মোৰ ঘৰ ধুবুৰী জিলাত। BSC একাডেমিক মই মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। BSC একাডেমি নহ'লে হয়তো মই আজি এইখিনি সফল হ'ব নোৱাৰিলোঁ হয়। আৰু BSC একাডেমি এখন বহুত ভাল কোচিং ইনষ্টিটিউট হয়। ইয়াৰ ফেকাল্টিখিনি বহুত ভাল, বহুত ফ্ৰেণ্ডলি, বহুত হেল্পফুল হয়। BSC একাডেমি বিশেষভাৱে মই বহুত আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। BSC একাডেমি এনেকুৱা এটা ইনষ্টিটিউট হয় যাতে গুৱাহাটীত এটা স্কিলৰ পৰা লয় বা ৰিটেনৰ পৰা লয় বা UPSC APSC যিহৰ পৰা লয় যিকোনো ক্ষেত্ৰতে যিকোনো এক্সাম ৰিলেটেড এক্সাম পেটাৰ্ণত BSC একাডেমি চবতকৈ বেষ্ট বুলি মই দিছোঁ। BSC একাডেমিক চবক মই টিমটোকে মই চবকে থেংক ইউ কৈছোঁ। থেংক ইউ ছ' মাছ।